এটা কথা মন কৰিছেনে শামন? আজিৰ প্ৰতিযোগিতাত মানে আজিৰ খণ্ডটি সবে কিবা খাইছে যেন পাইছো, ইমান ভাল নাচিছে সবে, একদম ইমান ভাল নাচিছে, কি কবা আৰু, মই তলতে নাচি আছিলোঁ। সঁচাকে আচৰিত কথা যে এন বি নিউজৰ বিহুৱতী বোৱাৰীত ইমান ধুনীয়া ধুনীয়া বোৱাৰী নাচি থকা দেখিবলৈ পাম বুলি আচলতে ভবা নাছিলোঁ। পাৱাৰ অফ বোৱাৰী, পাৱাৰ অফ বোৱাৰী। আৰু কোন কোন আছে ঘৰত? ঘৰত শাহু শহু, মোৰ স্বামী আৰু দেৱৰ এজন আছে। আচ্ছা, আজি কোনোবা আহিছেনে? আজি মোৰ স্বামীও আহিছে, শাহুমাও আহিছে। চাওঁ, অ' নমস্কাৰ, কেনেকুৱা লাগিছে আপোনালোকৰ চাই? বহুত ভাল লাগিছে। বিয়া হোৱা কিমান বছৰ হৈছে? মই পুৰা পুলিচে সোধা নিচিনা সুধিছোঁ আপোনাক। তিনি বছৰ হৈ গৈছে। তিনি বছৰ হৈছে ন? হয়। মানে ঘৰৰ পৰা এনেকৈ চাই মেলি দিছিল নে বিহু নাচোতে নাচোতে, বিহু তলিয়ে তলিয়ে চাই? আগত দুলীয়াজনৰ বিহু তলিত মই বহুতবাৰ নাচিছোঁ সৰুতে, আৰু নাচিব গৈছিলোঁ তেনেকুৱা, আৰু বিহুৰ সময়ত বিহু তলিয়ে নাচি নাচি বহুত এনেকৈ প্ৰেম হৈ যায় আকৌ। হয়, তেনেকুৱাই নেকি? তেনেকুৱাই অলপ, কিন্তু তেখেত বিহুৰ লগত জড়িত থাকে কিন্তু বিহু নকৰে। অঁ, মই 2013 চনত চৰাইদেউ হুঁচৰিত আছিলোঁ, তেখেতে মানে তেতিয়া ফোনৰ যোগেদিয়ে চিনাকি হৈছিলোঁ। তাৰপৰা দুলীয়াজনত যেতিয়া ফাংচন হৈছিলে তেখেতে মোক চাবলৈ বুলি গৈছিলে, কিন্তু সকলো নাচনী একেই মেকআপত একেই ড্ৰেছত আহিছিলোঁ কাৰণে ধৰিব নোৱাৰিলে, সেইদিনা ধৰিবগৈ নোৱাৰিলে কোনজনী হৈছিল। ইমান লাজ, চাওকচোন তেওঁ, এবাৰ কেমেৰাটো জুম কৰি দিয়া তেওঁৰ মুখলৈ, লাজ। আজিও এনেকুৱাই প্ৰথম চাগে তোমাক চাওঁতে এনেকুৱাই লাজ কৰিছিলে নেকি মুখখন, হাঁহিটো? হয়তো সেইকাৰণে চাগে ইমান ছাপৰ্ট কৰিছে, ছাপৰ্টিভ ন? হয় হয়, সেইকাৰণে তুমি আজিও নাচি আছা। বহুত ছাপৰ্ট কৰে মোৰ। এইটো দুখত আছিলে নে সুখত? সুখতে হয়। মোৰ মানে মাৰ ঘৰ টেঙাখাত, মোৰ মা দেউতা গাঁৱৰ হয়, দেউতাৰ টেঙাখাততে দোকান আছে, মা একদম গাঁৱতে ঘৰতে থাকে আৰু, আজলি হয় অলপ আজলিকৈ আৰু, কিন্তু মই ইমান মানে অনুষ্ঠানত মই ভাগ ল'ম বুলি বহুত ভাবোঁ, আগতে মানে সেনেকৈ আহিব পৰা মানে সামৰ্থও নহৈছিলে, বাৰু আহি দিবও নোৱাৰে, মা দেউতা থাকে আৰু আমি ছোৱালী ঘৰত চাৰিজনী। তাৰপিছত তেখেতক যেতিয়াবা পালোঁ, তেখেতে মোক ভাল পাই থকা অৱস্থাতে নচোৱাবলৈ আনিছিলে, তাৰ পিছৰ পৰাই মই গুৱাহাটীখন দেখিছোঁ বুলি ক'লেও বেয়া নহয়। এটা কথা শুনি, হয় কওক, অসমখনে এখন গাঁও, গম পাইছনে? হয়, তাতে একো হেৰি কৰিব নাই, আমি চবে শিকিহে আছোঁ এতিয়া, কিমান ভাল, ভগৱানে ইমান ধুনীয়াকৈ মিলাই দিছে। মানে বহুত ছাপৰ্ট কৰে, বহুত মানে বহুতে আৰু, মোৰ সৰু নেলাগে, বহুত ডাঙৰ ডাঙৰ সপোন পুৱাইছে বুলি ক'লেও বেয়া নহয়। আপুনি কিবা ক'বনে? তাই ইমান ইম'চনেল হৈ গৈছে, আপোনাৰ দুৱাষাৰে তাইক বহুত শক্তি দিব আচলতে। এই আপোনাৰো চকু পানী ওলাইছে নেকি? আচলতে এয়াই ভাল পোৱা, সঁচাকৈ আমি এয়াই ভাল পোৱা, 10 বছৰ ভাল পাই বিয়া হৈছোঁ, সৰু পাই ভাল পাওঁ আৰু। আৰু মোৰ শাহু শহু মানে বহুত বহুতেই মানে বহুত ভাল বুলি ক'ব লাগিব। মোৰ শহু দেউতা চাকৰি কৰে, তথাপিও মানে ইমানে মোৰ জীয়েকৰ নিচিনা ৰাখিছে, মানে যি লাগে তাকেই কৰি দিছে, মানে টকা পইচাৰ অভাৱ মানে মই দেখা নাই মানে এতিয়া, যে ক'বলৈ গ'লে মই একো এটা বস্তু মানে মই যেতিয়া ঘৰত নেপাইছিলোঁ, এতিয়া মোক তেখেত দুজন মোৰ মা দেউতা আৰু বহুত সহায় কৰে। মই কাম বনো তাতে, ইমান মানে আলহী আহিলেও ভাত পানী মায়ে বনাব, তথাপিও মোৰ মাইনাই বনালে, মোক মাইনা বুলি মাতে ঘৰত, মাইনাই বনালে এনেকৈ কৈ মেলি দিয়ে। এইখন মঞ্চত বুলি নহয়, মই আৰু ক'ৰবাত গৈছোঁ তেতিয়া এনেকৈ শুনিছোঁ, চকু পানী ওলায়, কিন্তু ইমান ভাল লগাকৈ এনেকৈ চকু পানী ওলোৱাটো ভাল, সঁচাকৈ। মানুহে কয় নহয় মোক ঘৰৰ পৰা ছাপৰ্ট নকৰে, মোৰ এইটো নহয়, এইটো নোৱাৰিলোঁ, এতিয়া চবৰে কিবা কিবি ষ্ট্ৰাগল থাকে, কিন্তু তোমাক যে বুজি পাইছে, তুমি আজি এনেকৈ কৈছা, এইটো চকু পানী ওলোৱা দেখি মোৰ ভাল লাগিছে আচলতে, জানানে? আৰু
আপোনালোকক বহুত বহুত ধন্যবাদ। আপোনালোকে তাইৰ ইমোশনটো বুজি পাইছে, বহুত টকা পয়সা থাকিলেও বস্তু এনেকে নাপায়। কিন্তু মই আপোনাৰ মাক দিব নেকি মাইকটো? নমস্কাৰ, আপোনাকো মা বুলিয়ে কৈছো। নমস্কাৰ, কেনেকুৱা লাগিছে? বুয়াৰীয়ে নাচিছে, খুব ভাল লাগিছে। বুয়াৰী বুলি প্ৰায় নাভাবোঁৱেই আৰু, নিজৰ ছোৱালী বুলিয়ে ভাবোঁ। মোৰ আমাৰ দুটা ল'ৰা, দুটাৰ এয়া ডাঙৰ সন্তানৰ বুয়াৰী, ক'বলৈ বুয়াৰী কিন্তু আমি ছোৱালী বুলি ভাবোঁ। তাই কৈছে হয় ভগৱানে এনেকুৱা ঘৰ প্ৰত্যেকগৰাকী ছোৱালীকে দিয়ক, মোৰ এইটোৱে মানে আশা। আৰু আপোনালোক দুজনকে বহুত বহুত ধন্যবাদ, আপোনালোক যে আহিছে তাইক এইখিনি ছাপোৰ্ট কৰিবলৈ যে আহিছে, মেণ্টেলি হওক। তুমিও বহুত বহুত লাকি। কান্দিব নালাগে, আৰু আৰু কান্দিব নালাগে। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।